Jutire চেনেললৈ মই কি হ'ল আচলতে জানি বুজি কৰিলো ভাবিছে চাগে আপোনালোকে কিবা টেকনিক্যাল ইস্যু হোৱা বুলি একো হোৱা নাই Jutire চেনেললৈ মই মনিকা আপোনালোক সকলোকে আদৰণি জনাইছো আশা কৰো সকলোৱে ভালে আছে আজি ভিডিওটো অকনমান বেলেগ কাৰণত বনালো ভিডিওটো হেকলৈকে চাই থাকিব কাৰণ এই ভিডিওটোত মই কেইটামান কথা আপোনালোকক ক'ব বিচাৰিছো আৰু আপোনালোকৰ সহায় সহযোগিতা খুবেই প্ৰয়োজন গতিকে আশা কৰো ভিডিওটো আপোনালোকে হেকলৈকে চাব আৰু কমেন্ট কৰি মোক জনাব মই তিনিটামান কথা ভাবিছো মোৰ এই Jutire চেনেলটোত ৰেচিপি দিয়াৰ উপৰিও মাজে সময় অকনমান বেলেগ ধৰণৰ ভিডিও আগবঢ়াম মানে ব্লগ টাইপৰ হেই গতিকে মই ভাবিছো আপোনালোকৰ লগত অকনমান আলোচনা কৰো হেই বিষয়ে প্ৰথমতে মই ভাবিছো অকনমান ফুড ব্লগিং টাইপৰ বনাম কেনেকুৱা ধৰক মই মোৰ ওচৰৰ যিখিনি অকনমান পপুলাৰ ফুডপাথৰ কিছুমান সৰু দোকান যত কম পইচাতে বহুত ধুনিয়া টেস্টি ৰেচিপি পোৱা যায় তাৰ পিছত হোটেল হওক বা ৰেষ্টুৰেন্ট হওক তেনেকুৱা ধৰণৰ অকনমান পপুলাৰ তেনেকুৱা ধৰণৰ তাত যাম তাত কি কিনো ৰেচিপি স্পেশালি পোৱা যায় জানি লম তাৰ পিছত কিবা এটা অৰ্ডাৰ দিম তাৰে ওনাৰজনৰ লগত কথা পাতিব চেষ্টা কৰিম তাৰ পিছত মই আপোনালোকক টেষ্ট কৰি হসাকৈ জনাম আচলতে হসাকৈ টেষ্ট মানে খাব ভাল হয় নে বেয়া হয় গুটেখিনি জনাম আপোনালোকক তেনেকুৱাকৈ ভাবিছো উলাই যাম ব্লগ বনাম আৰু লগতে আন এটা কথা ভাবিছো ফুড চ্যালেঞ্জ টাইপৰ অকমান ফুড চ্যালেঞ্জ টাইপৰো বনাম কিছুমান ভিডিও কাৰণ সদায় ৰেচিপি দিলে অকনমান মানুহ বৰো হৈ যায় লগতে সকলোৱে ৰেচিপি চাব নিবিচাৰেও আৰু প্ৰায় ৰেচিপি দিলুৱে আগতে তো মাজে সময় ব্লগো দিম আপোনালোকে বিচাৰি আছিল বহুত দিনৰ পৰা তো তেনেকুৱাকৈ আৰু এটা ইন্টাৰেষ্টিং কথা একেবাৰে হেখত 3 নম্বৰ কথাটো মই ক'বলৈ গৈ আছো যেটো আপোনালোকে শুনি খুবেই ভাল পাব মোৰ যিবিলাক ভিউৱাৰ্স বা সাবস্ক্ৰাইবাৰ্স আছে তেওঁলোকৰ বাবে এটা সুখৰ খবৰ তেওঁলোকে যদি মোৰ ৰেচিপি নতুনকৈ ট্ৰাই কৰে বা যিকোনো ৰেচিপি প্ৰথমবাৰ ট্ৰাই কৰে আৰু সেই ৰেচিপি যদি আপলোড দিব বিচাৰে তেতিয়া হলে মোৰ চেনেলত আপলোড দিম তাৰ বিনিময়ত তেওঁলোকে মোক সেই ৰেচিপিটো টেষ্ট লব মাতিব লাগিব যদি মোৰ সময় সুবিধা হয় তেনেকুৱাকৈ মই যাম তেওঁলোকৰ যিখিনি তেওঁলোকে বনাই সেইখিনি মই ৰেকৰ্ডিং কৰিম আৰু মোৰ চেনেলতে আপলোড দিম আৰু লগতে মই তেওঁলোকৰ সেই ৰেচিপি খোৱাত লম হয়নে এইটো এটা ভাল খবৰ মই ভাবিছো অকনমান বেলেগ ধৰণে মানে ভিডিও বিলাক বনাব আৰু এই চেনেলতে আপলোড দিব তেতিয়া অকনমান ইন্টাৰেষ্টিংও হয় তো এইটো এটা কথা জনালো আৰু লগতে যদি আপোনালোকৰো ওচৰত তেনেকুৱা কিবা পপুলাৰ হোটেল হওক ৰেষ্টুৰেন্ট হওক বা ফুডপাথৰ যিকোনো তেনেকুৱা যদি কিবা দোকান আছে জনাব মই যাম আৰু ভিডিও বনাব চেষ্টা কৰিম লগতে আপোনালোককো লগ পাম কথা পাতিব পাৰিম কিয়নো এনেকুৱাকৈ কমেন্টতহে অকনমান কথা পতা হয় আপোনালোকৰ লগত ভালদৰে কথা পতাও নহয় হেইটো এটা সুবিধাও হ'ব লগ পালে কথা পাতিব পাৰিম এইখিনি আছিল আজি ক'ব লগা আৰু মোৰ বিশ্বাস যিবিলাক ভিউৱাৰ্সে এই ভিডিওটো চাই তেওঁলোকে প্ৰত্যেকই যাতে কমেন্ট কৰি জনাই কেনেকুৱা হ'ব আৰু তেওঁলোকৰ সহায় সহযোগিতা খুবেই প্ৰয়োজন কাৰণ এনেকুৱাকৈ মই যিখিনি ভাবিছো অকলে কৰাটো একেবাৰে সম্ভৱ নহয় গতিকে চাই থাকক ভিডিওটো হেকলৈ আৰু কমেন্ট নিশ্চয় কৰিব আৰু মই আজিৰ দিনটোত কি কিনো বনালো দুপৰীয়াৰ খাজ দেখুৱাম চাই থাকক এইটো এটা কলফুলৰ ৰেচিপি হয় মোৰ চেনেলত আগতে এই ৰেচিপিটো আপোনালোকক আগবঢ়াইছো সতৰ মাহত কলফুল নাখাই বুলি কয় গতিকে আপোনালোকে যদি ভিডিওটো এতিয়া চাই তেতিয়া হলে নবনাব কিন্তু কিয় নাখাই মই নাজানো মই কিন্তু সতৰ মাহত নহয় আগতেই ৰেকৰ্ডিং কৰা আছিল সেই গতিকে এতিয়া আগবঢ়াইছো প্ৰথমতে তেলত মই গোটা জিৰা শুকান জলকীয়া আৰু পিয়াজখিনি দি ভাজি লৈছো কুকাৰতে দি দিছো আদা নহৰুৰ পেষ্টখিনিও দি লৈছো এতিয়া এইখিনি মই কোমল হৈ যোৱালৈকে কিছু সময় মিডিয়াম ফ্লেমতে ভাজি লম এটা ডাঙৰ বিলাহী মিহিকৈ কাটি লৈছিলো
কোমল হৈ যোৱালৈকে এইখিনিও কিছু সময় ভাজি থাকিম কলফুলৰ লগত একেলগে দুটা আলু কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ দি লৈছোঁ নিমখ অকণমান হালধিৰ গুড়ি দি এইখিনি 5 মিনিটমান সময় কম মিডিয়াম জুইত ভাজি থাকিম তেলতে দালচেনি দিব লাগিছিল পাহৰি গ'লো সেই গতিকে এতিয়া দিলোঁ লগতে অকণমান জিৰা গুড়িও দি ল'ম আৰু এতিয়া ইয়াতে ধুই ৰখা মচুৰ দাইলখিনি দি ল'ম অকণমান লৈছোঁ আধা কাপমান এইখিনি দিও অকণমান সময় ভাজি থাকিম এতিয়া ইয়াতে 1 গিলাচমান গৰম পানী দি লৈছোঁ আৰু তাৰ পিছত গুটেখিনি এবাৰ ভালদৰে লৰাই দিব আৰু ঢাকনিখন বন্ধ কৰি 3-4টা মান চিটি আহিব দিব তাৰ পিছত বনাইছোঁ বুটৰ বৰা ভাজি ইয়াতে মই বুট কেইটামান মান ধনিয়া জলকীয়া নিমখ নহৰু আদা এনেকুৱাকৈ দি অকণমান নেমু ৰসো চেপি দিছোঁ লগতে এচামুচমান পিঠাগুড়ি দিছোঁ তেনেকুৱাকৈ পিচি লৈ মিক্স কৰি লৈছোঁ গোটেইখিনি মিহিকৈ পিয়াজো কাটি দিছোঁ অকণমান কেঁচা জলকীয়াও দিছোঁ যিকোনো বৰা ভাজিয়ে মোৰ খুবেই প্ৰিয় মই যেতিয়াই সময় পাওঁ এনেকুৱাকৈ যিকোনো বৰা ভাজিয়ে বনাই খাওঁ কেতিয়াবা ভেদাইলতাৰো বনাওঁ মচুৰ দাইলৰ লগত এনেকুৱাকৈয়ে চিম্পল কৰিয়ে আজি দুপৰীয়াৰ সাজ খালোঁ যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ